কি যে কথা কোৱা নহয় তুমি রাগিনী, তোমার নিচিনা বান্ধবী খুব ভাগ্যবান মানুষে পায়। তুমি ভাবিছা নেকি মই ইমান সহজে তোমার পিছা এৰিম? ইট মিন্স তুমি আইতাক টাইম দিব পৰা নাছিল আৰু হেতু কাৰণে আইতা তোমাৰ লগত কাজিয়া লগা আছিল, এম আই ৰাইট? মই যেতিয়া অফিচ যাম তোক তেতিয়া লগতে লৈ যাম। আৰু একো আৰু চাৰু প্লেন কৰিব নালাগে, মই নিজক সম্ভালি নিজৰ কামখিনি কৰি ল'ব পাৰিম। মেঘমল্লার আজির খণ্ডটি উপভোগ করক নিশা 9:30 বজাত।